মোৰ চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰিছোঁ সকলো ভালে কুশলে আছে। আৰু মই এতিয়া বনাই আছোঁ ভাত মানে মই এতিয়া মাছ ফ্ৰাই কৰি আছোঁ। এয়া আপোনালোকক অকণমান দেখুৱাই দিছোঁ। ফ্ৰাই কৰি আছোঁ মাগুৰ মাছ, আৰু আজি মাগুৰ মাছেই বনাম ফুলকবিৰ লগত। এইফালে ফুলকবিখিনি বইল কৰি থৈছোঁ এইফালে। আৰু আশা ৰাখিছোঁ সকলো ভালে কুশলে আছে। আৰু আজি আন এটা নতুন ব্লগ লৈ আহিছোঁ আপোনালোকলৈ, আৰু আপোনালোকে চাই থাকিব আজি কি কৰোঁ। মাগুৰ মাছ ফ্ৰাই কৰিবলৈ বিৰাটেই দিগদাৰী হয়, একেবাৰে ঢাল তৰুৱাত লৈ লোৱা নিচিনা হৈছে। এয়া আৰু আপোনালোকক এতিয়া মই এটা বস্তু দেখাওঁগৈ ব'লক, আৰু লগতে অকণমান ডেক'ৰেশ্যনো দেখুৱাম। কিনো বনালোঁ মই আৰু কি কৰিলোঁ ব'লক। আৰু আপোনালোকক দেখুৱাম বুলি কোৱা বস্তুটো হৈছে এইটো এখন চেণ্টাৰ টেবুল এইখন, আৰু এইটো মই বনাইছোঁ এটা কাৰ্ডবৰ্ডৰ বক্সৰ পৰা। আৰু লগতে বনালোঁ এইটো এটা বক্স আছিলে কাৰ্ডবৰ্ডৰ বক্স, এইটো মই বনালোঁ এনেধৰণৰ এটা বাস্কেট টাইপৰ। আৰু কেনেকৈ মই বনালোঁ আপোনালোকক দেখুৱাম ভিডিঅ'টো। বনাবলৈ খুবেই সহজ, আৰু লগতে মই ডেক'ৰেশ্যনো কৰি দেখুৱাম। তেতিয়াহ'লে আহকচোন চাওঁ কেনেদৰে বনালোঁ। আৰু এইটো হৈছে কাৰ্ডবৰ্ডৰ বক্স, মোৰ OTG অহা বক্সটো। আৰু আজি এই বক্সটো ইউজ কৰিয়েই মই চেণ্টাৰ টেবুলখন বনাম। আৰু তাৰ কাৰণে মই লৈ লৈছোঁ এই বক্সটো, আৰু মই ইয়াত লগাম ৱালপেপাৰ আনি থোৱা আছিলে মোৰ ওচৰত, আৰু তাৰে এতিয়া মই এই বক্সটোত পেষ্ট কৰিম। ৱালপেপাৰৰ সলনি গিফ্ট ৰেপ কৰা পেপাৰো লগাব পাৰি, আৰু মোৰ ওচৰত আছিলে কাৰণে মই এতিয়া এইটোৱে লগাই দিছোঁ। আৰু মই এতিয়া এই কাৰ্ডবৰ্ডৰ বক্সটো চাৰিওফালে সমানে জোখ লৈ কাটি ল'ম। প্ৰথমে গোটেইকেইটা ছাইডৰে জোখ লৈ এতিয়া মই কাটি ল'লোঁ, আৰু এতিয়া তাৰ পেষ্ট কৰি যাম। আৰু পেষ্ট কৰোঁতে খুব ধুনীয়াকৈ মিলাই কৰিব লাগিব, ফিটিং কৰি, নহ'লে কোচ খাই থাকিলে দেখিবলৈ বেয়া লাগিব। এই ওপৰৰ ছাইডটোতো লগাই দিম। কৰ্ণাৰকেইটা এতিয়া খুব ধুনীয়াকৈ মিলাই দিব লাগিব। এতিয়া মোৰ চেণ্টাৰ টেবুল ৰেডি। আৰু এতিয়া মই এই বক্সৰ টেবুলখন ক'ত ৰাখোঁ আৰু কেনেকৈ ডেক'ৰেশ্যন কৰোঁ আপোনালোকক দেখুৱাওঁ। তেতিয়াহ'লে ব'লক ডেক'ৰেশ্যনটো ষ্টাৰ্ট কৰি দিম। আৰু এতিয়া মই বক্সটো ৰাখিছোঁ মোৰ ফেভৰেট জেগা টুকুৰা কিটচেনৰ ওচৰত, আৰু এইখিনিতে ৰাখিছোঁ। মই যিহেতু এইখিনিতে বহি কাম বনবোৰ কৰি থাকোঁ, আৰু এইখিনিতে ৰাখি থৈছোঁ। এতিয়া ইয়াৰ ওপৰত ৰাখিম এইখন ট্ৰে। আপোনালোকক সেইদিনা অনলাইন শ্বপিঙৰ বস্তুখিনি দেখাওঁতে এইখন দেখাইছিলোঁ, চিলভাৰ কালাৰৰ গ্লাছৰ ট্ৰে। এইখন ইয়াতে ৰাখি দিছোঁ, আৰু ইয়াতে ৰাখিছোঁ এটা ফ্লাৱাৰ পট। এইটো ফ্লাৱাৰ পট ৰাখি দিছোঁ, আৰু লগতে ৰাখিছোঁ এজনা আৰু লগতে ৰাখি থৈছে এয়া অকণমানি ডিয়েৰটো। খুবেই সহজ হয় এই চেণ্টাৰ টেবুলখন বনাবলৈ। ৱেষ্ট কাৰ্ডবৰ্ড বক্স আমি এনেই সাধাৰণতে যিটো পেলাই দিওঁ সেইটোৰ পৰা ইমান ধুনীয়াকৈ এখন চেণ্টাৰ টেবুল বা ছাইড টেবুল এনেকৈ আপোনালোকে সজাবলৈ ৰাখিব পাৰে। আৰু সৰু সুৰা ট্ৰে চাহ তাহ খাবৰ কাৰণেও আপোনালোকে ইয়াত দিব পাৰে।
বেছি হেভি নহয়, খালি অলপ লাইট ৱেইটৰ। আৰু একে ধৰণৰ আৰু এখন মই বনালোঁ, আৰু এটা বক্স বনালোঁ এনেকৈ এখন ট্ৰে ৰাখি পেলাই ইয়াতে ফুল সজাই থৈছোঁ। এই বক্সটোৰ ওপৰতে ইয়াতে এখন কাঠৰ টুকুৰা এটা আছিলে, সেইখন কালাৰ কৰি পেলাই আনি লগাই ৰাখিছোঁ। ইয়াতে ওপৰতে দিছোঁ, কেইটামান ফুল ৰাখিবলৈ জেগা হৈছে। আৰু ইয়াতে মোৰ ডেক'ৰেশ্যনৰ এই আইডিয়াটো কেনেকুৱা লাগিছে আপোনালোকে কিন্তু কমেণ্ট কৰি জনাবলৈ নাপাহৰিব, আৰু কমেণ্ট কৰি জনালেহে মই গম পাম আচলতে কেনেকুৱা হৈছে। বনোৱা নেদেখিলে বা কৈ নিদিলে কোনেও গম নাপাব যে এইখন কাৰ্ডবৰ্ডৰ বক্সৰ পৰা বনোৱা টেবুল হয়। আৰু এয়া মোৰ মাছৰ আঞ্জা ৰেডি হৈ গ'ল, ফুলকবি মাগুৰ মাছ, আৰু লগতে মটৰ দি দিছোঁ কেইটামান। অফ কৰি দিওঁ। আদা বটা আৰু জালুক দি এনেদৰে বনাই খাই খুবেই ভাল লাগে, আৰু যদি আপোনালোকে খোৱা নাই তেতিয়াহ'লে খাব পাৰে। এতিয়া আমি ভাত খাই লওঁ, তাৰপিছত আপোনালোকক লগ পাই আছোঁ। আজৰি হ'লোঁ, এতিয়া বাজিছে 3টা, আৰু ভাবিছোঁ ব্লগটো আজি ইমানতে সামৰোঁ। আৰু মোৰ আজি ডেক'ৰেশ্যন আইডিয়াটো চাই কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাব, আৰু যদি ভাল লাগিলে তেতিয়াহ'লে এটা লাইক কৰিব, আৰু যিসকল নতুন ভিউৱাৰ্ছ আছিলে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। তেতিয়াহ'লে আজিলৈ আহিছোঁ, পুনৰ লগ পাম আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে। বাই বাই।